হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ দাঁতিকাষৰীয়া অঞ্চল নাওজানৰ এখন বিশেষ বাসগৃহ বিশেষ বাসগৃহ বুলি মই এইকাৰণেই কৈছোঁ কিয়নো ইয়াত যিসকল দম্পতি আছে টুলটুল সন্দিকৈ আৰু তেওঁৰ পত্নী বাগ্মিতা সন্দিকৈ নেতৃত্বত ইয়াত এখন প্ৰতিষ্ঠান কৰি দিয়া হৈছে যুগতক ষ্টাইল নামৰ আৰু এই প্ৰতিষ্ঠানত প্ৰায় 30গৰাকীও শিপিনী ইয়াৰ যি তাঁত খেলত ব্যস্ত হৈ আছে তেওঁলোকৰ তাঁত বহুত ব্যস্ত হৈ আছে আজি 10টা বছৰ এই যি এই তাঁত খেলত প্ৰায় ওচৰ চুবুৰীয়া 30গৰাকী শিপিনী ইয়াত কৰ্মস্থানৰ লগতে বাদ মুকলি কৰিবলৈ প্ৰয়াস কৰিছে এই যি যুগতক ষ্টাইলৰ ছাত্ৰীকাসকলে আৰু বৰ্তমান কেনেদৰে পৰিৱেশ ব্যাস কৰিছে দেখাইছোঁ ইয়াত প্ৰায় 30গৰাকী শিপিনীয়ে ব্যস্ত হৈ আছে আৰু এইসকল শিপিনীক লৈ তেওঁলোকৰ যি সপোন যুগতক ষ্টাইলৰ যি সপোন সপোনত বাস্তৱ কৰা পৰিণত হৈছে এইসকল এইহাল দম্পতীয়ে টুটুল খুন্দিকৰ আৰু তেওঁ পত্নীয়ে অহৰ্নিশে তেওঁলোকৰ যি এই তাঁত খেলত ব্যস্ত হৈছে প্ৰায় 30গৰাকী শিপিনীয়ে ব্যস্ত হৈছে আৰু অসমীয়া চহা জীৱনৰ লগত যিটো মেখেলা চাদৰ গামোচা আদিয়ে প্ৰস্তুত কৰা ব্যস্ত হৈছে এইসকল শিপিনীক ভাত মোকলাত এই যে এইহাল দম্পতীয়ে আগভাগ লৈছে আমি বৰ্তমান কিদৰে ব্যস্ত হৈছে চেষ্টা কৰিছোঁ আৰু ইয়াৰ যিগৰাকী ছত্ৰাধিকাৰ তেওঁ আছে মোৰ ওচৰত বাইদেউ আছে তেওঁ বাইদেউ কিদৰে কিমান বৰ্তমান চাদৰ মেখেলা প্ৰস্তুত কৰিছে কওকচোন এতিয়া বিহুৰ বতৰ সেইকাৰণে আমি প্ৰথমতে গামোচাক বেছি প্ৰাধান্য দি আছোঁ গামোচা আমি হাজাৰো অধিক গামোচা বনাই আছোঁ এইবাৰ আমি কছাৰী সোণোৱাল অসমীয়া গামোচাৰ লগতে সোণোৱাল কছাৰী গামোচা প্ৰস্তুত কৰিছোঁ তাৰোপৰিও আমি অসমীয়া মেখেলা চাদৰ যেনে মুগাৰ মেখেলা চাদৰ টছৰ মেখেলা চাদৰ পাটৰ যি মেখেলা চাদৰ সেই সকলোখিনি আমি প্ৰস্তুত কৰি থকা হৈছে যিহেতু বিহুৰ বতৰ অলপ সকলো শিপিনীয়ে খুব মন পুতি নিজে মানে কাম কৰি আছে নিশ্চয়কৈ দেখিব পাইছে যে সকলো শিপিনী ভাত মোকলাত আপোনাৰ ব্যস্ত হৈ সদায় আজি 10টা বছৰে কৰিছে আপোনালোকে যিবোৰ চাদৰ মেখেলা প্ৰস্তুত কৰে সেইসমূহ কৰিবলগীয়া যায় আমাৰ অসমৰ বাহিৰত আমাৰ চাদৰ মেখেলা গৈ থাকে যিহেতু অসমৰ বাহিৰত বহুত অসমীয়া মানুহে আছে তেওঁলোকে পিয়ৰ মুগাৰ মেখেলা চাদৰ যিহেতু মোৰ ইয়াত চিল্ক মাৰ্ক আছে সেইকাৰণে অসমৰ বাহিৰৰ বিভিন্ন জেগা যেনে ধৰক থাইলেণ্ডলৈও মোৰ কাপোৰ গৈ আছে আপোনাৰ দিল্লী বম্বে এনেদৰে বহুত ঠাইলৈ মোৰ কাপোৰ গৈ আছে কাম কৰি আছে বৰ্তমান বৰ্তমান মোৰ 25গৰাকীৰ পৰা 30গৰাকী মানুহে কাম কৰিয়ে আছে এনেদৰে দেখাব চেষ্টা কৰিছোঁ পুনৰবাৰ কৈ চেষ্টা কৰিছোঁ এইবাৰ নিশ্চয় ক'ব লাগিব অসমীয়া গামোচাৰ লগতে সোণোৱাল কছাৰী গামোচা বনোৱাটো ব্যস্ত হৈছে অন্যত আমি যিদৰে শিপিনীসকলে বৰ্তমান কাম কাজ কৰি আছে আমি বৰ্তমান তেনে পৰিৱেশ চেষ্টা কৰিছোঁ ইয়াৰ পাছত ইয়াতে ক'ব লাগিব কেৱল ইয়াত তাঁত খেলত বোৱা ব্যস্ত নহয় ইয়াৰ লগতে তেওঁলোকৰ যি তাঁত খেলৰ যি চাদৰ মেখেলা তেওঁলোকৰ জাতীয় সাজপাৰ জাতীয় যিখিনি ট্ৰেডিশ্যনেল সেইদিনে সাজপাৰ তেওঁ প্ৰস্তুত কৰে আমি অন্য এটা শাখা আছে তাৰপৰা যাব চেষ্টা কৰিম তাত কিদৰে শিপিনীসকল ব্যস্ত হৈছে কিদৰে তাত কৰ্মত হৈ আছে আমি তাৰ পৰিৱেশ দিব চেষ্টা কৰিম কেৱল 40গৰাকী শিপিনীয়ে তাঁত খেলত ব্যস্তই নহয় এই যুগতৰ ষ্টাইলত আৰু বহুত কিবাকিবি শিপিনী আছে বহুত কিবাকিবি কৰ্মচাৰী আছে যিসকলে ইয়াত জাতীয় সাজপাৰৰ যিখিনি লগত জড়িত যিখিনি সাজপাৰ ট্ৰেডিশ্যনেল যিখিনি কাপোৰ কানি ইয়াত প্ৰস্তুত কৰা ব্যস্ত হৈ থাকে আমি বৰ্তমান কেনেদৰে পৰিৱেশে বিৰাজ কৰিছে কিদৰে শিপিনীসকল জড়িত হৈ আছে কিদৰে এটা ঘড়ী গামোচাৰে এটা প্ৰস্তুত কৰিছে তাৰো আমি দেখাৰ চেষ্টা কৰিছোঁ মুঠৰপৰা ক'ব লাগিব জাতীয় জীৱনৰ লগত জড়িত প্ৰতিটো যি আমাৰ অসমীয়া চহা জীৱনৰ লগত জড়িত সাধাৰণসমূহ ইয়াত প্ৰস্তুত কৰে ইয়াত তাঁত খেলত যিদৰে নিৰ্মাণ কৰাৰ পিছত প্ৰতিটো ধৰণৰ সাজপাৰ প্ৰস্তুত কৰে এজন কৰ্মচাৰী আছে দাদা আছে তেওঁ আছে দাদা আপোনালোকৰ এইবাৰ কি কি নতুন বস্তু প্ৰস্তুত কৰিছে আপোনালোকে এইবাৰ হয় এতিয়া আমাৰ বিহুৰ কাৰণে নতুন নতুন কিছুমান মানে বিহুৰ আগন্তুক যিখিনি বিহু হেৰি আহিব পিন্ধিব পৰা যিবিলাক মানে কুৰ্তাৰ পায়জামা বা চুৰিয়াৰ লগত পিন্ধা কুৰ্তাৰ এইবিলাক চিলাই আছোঁ নতুন নতুন ষ্টাইলৰ আৰু লগতে আৰু এইবিলাক পাট মুগাৰ যিবিলাক মানে কাপোৰ পাঞ্জাবী চোলা বনাই আছোঁ তেনেকৈ আৰু শ্বাৰ্ট কেৱল 12 মাহেই নহয় কেৱল বিহু সমাগত আৰু বিহু সময়ত তেনেকৈ ব্যস্ত হৈ পৰে আমি তেনেকৈ ব্যৱস্থা কৰিছোঁ বহুগৰাকী ইয়াত কৰ্মচাৰী আছে বহুগৰাকী শিপিনী আছে বহুগৰাকী আৰু তেওঁলোকে অহৰ্নিশে কষ্ট কৰি থাকে যিহেতু বিহু সমাগত আৰু বিহুক লৈ তেওঁলোকে ব্যস্ত হৈ পৰিছে আমি সামগ্ৰিক পৰিৱেশ ব্যৱস্থা কৰিছোঁ মুখতিত্ব মোনাদা আছে মোনাদাই দেখাইছে কেৱল ইয়াত তাঁত খেলত কেৱল কাপোৰ প্ৰস্তুত কৰাই নহয় কাপোৰৰ পৰা তৈয়াৰ কৰি তেওঁলোকে সাজপাৰ প্ৰস্তুত কৰে এগৰাকী কৰ্মচাৰী আছে তেওঁ চেষ্টা কৰিম তোমালোকে কি কি প্ৰস্তুত কৰিছা বৰ্তমান এতিয়া আমাৰ ইয়াত পাঞ্জাবী চাৰ্ট প্ৰস্তুত কৰা হৈছে তাৰপাছতে এতিয়া আমাৰ ৰঙালী বিহু সমাগত সেইকাৰণে সৰু ল'ৰা ছোৱালীৰ উপযোগীকৈ তেওঁলোকৰ কাৰণে ড্ৰেছ চাদৰ মেখেলা তৈয়াৰ কৰা হৈছে ইয়াত কি কি ধৰণৰ চাদৰ মেখেলা পোৱা যায় ইয়াত মুগাৰ টছৰ পাটৰ সকলো ধৰণৰ পাব নিশ্চয় ক'ব লাগিব অসমীয়া জীৱনৰ লগত জড়িত প্ৰতিটো টচ মুগাৰ পৰা আৰম্ভ কৰি প্ৰতিটো সাজপাৰৰ যি ইয়াত প্ৰস্তুত কৰা হয় আৰু বৰ্তমান কেন্দ্ৰীয় পৰিৱেশে ব্যাস কৰিলে কিদৰে তেওঁলোকে
প্রস্তুত করেছে আমি দেখাব চেষ্টা করছি এয়া কিদরে পজমা কুর্তা প্রস্তুত করেছে চাদর মেখলা তৈরি করেছে সুন্দর কব লাগিব যুগটিক স্টাইলের প্রচেষ্টা আর কেনদরে প্রস্তুত করেছে আর কিদর বিহুক প্রস্তুতি সম্পূর্ণ করেছে আমি সামগ্রিক পরিবেশ শিবসাগর নিমাজনের এই বাসগৃহের আমি দেখাব চেষ্টা করলোঁ।